নমস্কাৰ কেবাজনো ভিউৱাৰ্ছে মোক সুধি আছে যে ইন দা ৱে আৰু অন দা ৱে আমি কেনেদৰে বাক্যবোৰত ব্যৱহাৰ কৰিব লাগে সো আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক কম ইন দা ৱে আৰু অন দা ৱে আমি কেনেদৰে বাক্যবোৰত ব্যৱহাৰ কৰিব লাগে আৰু কি অৰ্থৰ কাৰণে ব্যৱহাৰ কৰা উচিত আশা কৰো এই ভিডিঅ'টো আপোনালোক সকলোৱে ভাল পাব ভিডিঅ'টো শেয়াৰ কৰি যাব সকলোৰে মাজত শেয়াৰ কৰিব যাতে যি সকলে ইংৰাজী শিকিবলৈ বুজিবলৈ জানিবলৈ যত্ন কৰি আছে তেখেত সকলে এই ভিডিঅ'বোৰ চাব পাৰে আৰু ইংৰাজীৰ এই কথাবোৰ শিকিব পাৰে সো আহক এটা টপিকটো ডিসকাস কৰো প্ৰথমতে চাও আমি অন দা ৱে আমি কেনেদৰে বাক্যবোৰত ব্যৱহাৰ কৰিব পাৰো আপোনালোকৰ বাবে চাৰিটা এক্সাম্পল আছে এই এক্সাম্পল কেইটাৰ মাধ্যমেৰে আমি বুজিবলৈ যত্ন কৰিম আমি যেতিয়া বাক্য এটাৰ দ্বাৰা কওঁ যে মই তেওঁক ৰাস্তাত লগ পাইছিলো ৰাস্তাত তেনেকুৱা ক্ষেত্ৰত আমি অন দা ৱে ব্যৱহাৰ কৰিম তেওঁ ৰাস্তাত আছে বুলি কওঁতে আমি অন দা ৱে ব্যৱহাৰ কৰিম আৰু এক কাৰণত আমি অন দা ৱে ব্যৱহাৰ কৰো সেই কাৰণটো হ'ল মই যদি কোনোবা এজন লৰাৰ বিষয়ে কওঁ তেওঁ ডক্টৰ হোৱাৰ পথত সো তেনেকুৱা ক্ষেত্ৰত তেওঁ ডক্টৰ হবলৈ গৈ আছে তেওঁ ডক্টৰ হোৱাৰ ৰাস্তাত আছে তেনেকুৱা ক্ষেত্ৰত আমি অন দা ৱে ব্যৱহাৰ কৰো আমি কেনেদৰে ব্যৱহাৰ কৰিম সো চাৰিটা এক্সাম্পল আছে এই এক্সাম্পল কেইটা চাওক আপোনালোকৰ কনসেপ্ট ক্লিয়াৰ হৈ যাব সো প্ৰথম বাক্যটো মই কৈছিলো যে মই তেওঁক ৰাস্তাত লগ পাইছিলো মই পাষ্টত কৈছো তেতিয়া মই কম I met him মই তেওঁক লগ পাইছিলো ক'ত লগ পাইছিলো ৰাস্তাত লগ পাইছিলো তেতিয়া আমি কম on the way I met him on the way মই তেওঁক ৰাস্তাত লগ পাইছিলো সো তেনেকুৱা ক্ষেত্ৰত ৰাস্তাত বুলি কওঁতে আমি on the way ব্যৱহাৰ কৰিলো আপোনালোকে এতিয়া হয়তো নিশ্চয় বুজিব পাৰিছে এটা সব নেক্সট সেন্টেন্সটো কি কৈছে she is on the way তাই ৰাস্তাত আছে she is on the way ধৰক আপুনি কোনোবা এজন ছোৱালীৰ কথা সুধিছে তাই আমাৰ ঘৰলৈ অহা কথা আছিল কি হ'ল পোৱাহি নাই তেতিয়া মই আপোনাক কৈছো যে she is on the way তাই ৰাস্তাত আছে she will reach soon তাই হুনকালে পাবহি she is on the way she will reach soon মানে তাই ৰাস্তাত আছে তাই হুনকালে পাবহি তেনেকুৱা ক্ষেত্ৰত আমি on the way ব্যৱহাৰ কৰো on the way মানে হল ৰাস্তাত সো তেনেকুৱা ক্ষেত্ৰত আমি on the way ব্যৱহাৰ কৰো আৰু এটা মই নেক্সট কনসেপ্ট কৈছিলো যে লৰাজন ডক্টৰ হোৱাৰ পথত তেনেকুৱা ক্ষেত্ৰতো আমি on the way ব্যৱহাৰ কৰো সো সেই এক্সাম্পলটোৰ কাৰণে এই বাক্যটো সক কি কৈছো he is on the way এটা সক বাক্যটো কি কৈছে he is on the way to becoming a doctor so বাক্যটো কমপ্লিট সেন্টেন্সটো হল he is on the way to becoming a doctor তেওঁ এজন ডক্টৰ হোৱাৰ পথত মানে তেওঁ ডক্টৰী যেটো ডিগ্ৰী MBBS ডিগ্ৰী হয় তেখেতে কমপ্লিট কৰিবলৈ গৈ আছে জাস্ট 6 মাহ এবছৰ তেনেকুৱা আছে তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো যে he is on the way to becoming a doctor তেওঁ এজন ডক্টৰ হোৱাৰ পথত এই বাক্যটোত on the way to becoming ব্যৱহাৰ কৰিব লগা হয় সো আমি বাক্যটো কলো he is on the way to becoming a doctor ঠিক তেনে ধৰণে আমি অন্য এটা বাক্য এক্সাম্পল লৈছো অন্য এক্সাম্পলটো কি কৈছে চাওক India is on the way to becoming so বাক্যটো সক কি কৈছে India is on the way to becoming so India হবলৈ গৈ আছে হোৱাৰ পথত আছে কি হোৱাৰ পথত আছে one of the world's strongest economy so বাক্যটো সক কি কৈছে India is on the way to becoming one of the world's strongest economy India worldৰ strongest economy হোৱাৰ পথত গৈ আছে তেও সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো India is on the way to becoming one of the world's strongest economy worldৰ যিমানবোৰ strongest economy আছে তাৰ ভিতৰত এখন ইন্ডিয়াও হ'ব গৈ আছে বা হোৱাৰ পথত আছে সো তেনেকুৱা ক্ষেত্ৰত আমি on the way to বা on the way ব্যৱহাৰ কৰো এতিয়া চাও আমি ইন দা ৱে আমি কি অৰ্থত বা কেনেদৰে আমি বাক্যবোৰত ব্যৱহাৰ কৰিব লাগে আমি যেতিয়া কোনো এটা বাক্যত ইন দা ৱে ব্যৱহাৰ কৰো ইন দা ৱেৰ অৰ্থ হ'ল আপোনাৰ যেটো ৰাস্তা বা আপুনি যেটো পথত গৈ আছে তাত কিবা বাধা আহিলে আমি ইন দা ৱে ব্যৱহাৰ কৰিব লগা হয় ধৰক আপুনি কৰবাত গৈ আছে আপোনাৰ ৰাস্তাৰ মাজত কিবা বাধা আহিলে তেনেকুৱা ক্ষেত্ৰত আপুনি ইন দা ৱে ব্যৱহাৰ কৰিব লাগিব সো আপুনি ধৰক এজন ডক্টৰ হ'ব বিচাৰি আছে আপোনাৰ যেটো ডক্টৰ হোৱাৰ যাত্ৰা হয় যেটো আপোনাৰ পথ হয় হে পথত যদি কিবা বাধা আহিছে তেনেকুৱা ক্ষেত্ৰত আমি ইন দা ৱে ব্যৱহাৰ কৰিব লগা হয় সো আমি কেনেদৰে ব্যৱহাৰ কৰিম চাৰিটা এক্সাম্পল আছে এই চাৰিটা এক্সাম্পলৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰো সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে
I won't get in your way. বাক্যটো সব কি কৈছে I won't মই নাহো ভৱিষ্যতে নাহো বুলি কৈছে I won't get in your way মই তোমাৰ ৰাস্তাত নাহো তুমি তোমাৰ যি মন যায় কৰি থাকা মই তোমাৰ ৰাস্তাত নাহো I won't get in your way মানে মই তোমাৰ ৰাস্তাত নাহো মানে মই আহি প্রানি তোমাক বাধাৰ সৃষ্টি নকৰো তোমাৰ যত যাব মন আছে যি কৰিব মন আছে কৰি থকা I won't get in your way মই তোমাৰ ৰাস্তাত নাহো এনেকুৱা ক্ষেত্ৰত আমি in your way in the way বা in his way এনে ধৰণে আমি ব্যৱহাৰ কৰিব পাৰো নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে He can't open the door বাক্যটো চাওক কি কৈছে He can't open the door He can't open the door মানে তেওঁ দৰজাখন খুলিব নোৱাৰে কি কাৰণে নোৱাৰে তাৰ পিছত চাওক কাৰণটো কৈছো মই because the box is in the way so বাক্যটো চাওক কি কৈছে He can't open the door তেওঁ দৰজাখন খুলিব নোৱাৰে কি কাৰণে নোৱাৰে because the box is in the way কাৰণ বাকচটো ৰাস্তাত আছে বাকচটো পাৰ হৈ গৈ তেওঁ দৰজাখন খুলিব নোৱাৰে তেওঁ দৰজা খোলাৰ যেটো ৰাস্তাৰ মাজত এটা বাধা আছে বাধাটো কি বাকচটো ক'ত আছে ৰাস্তাত আছে সো তেনেকুৱা ক্ষেত্ৰত আমি কলো the box is in the way বাকচটো ৰাস্তাত আছে সো তেনেকুৱা ক্ষেত্ৰত আমি in the way ব্যৱহাৰ কৰিব পাৰো এতিয়া আপোনালোকে হয়তো কনসেপ্টটো নিশ্চয় বুজিব পাৰিছে মই এটা এক্সাম্পল কৰিছিলো যে তেওঁ ডক্টৰ হোৱাৰ পথত আছে কিন্তু তেওঁৰ মাজত বহুত বাধা আছে তেওঁৰ ৰাস্তাত বহুত বাধা আছে সো তেনেকুৱা ক্ষেত্ৰত এই বাক্যটো মই কৈছো যে he wants to become a doctor সো বাক্যটো কি কৈছে he wants to become a doctor তেওঁ এজন ডক্টৰ হ'ব বিচাৰে তাৰ পিছত কি কৈছে চাওক but there are some obstacles in the way so বাক্যটো কি কৈছে he wants to become a doctor তেওঁ এজন ডক্টৰ হ'ব বিচাৰে but there are some obstacles কিন্তু তাত কিছুমান বাধা আছে obstacles মানে হল বাধা but there are some obstacles in the way বা যেটো ৰাস্তাত তেওঁ গৈ আছে সেই ৰাস্তাটোত কিছুমান বাধা আছে তেওঁ ডক্টৰ হোৱাৰ যেটো পথ হয় ডক্টৰ হোৱাৰ যেটো ৰাস্তা হয় সেই ৰাস্তাটোত কিছুমান বাধা আছে বুলি ক'বলৈ যাওঁতে আমি obstacles in the way ব্যৱহাৰ কৰিলো obstacles মানে হল বাধা এটা লাস্ট এক্সাম্পলটো চাওক লাস্ট এক্সাম্পলটো কি কৈছে don't try to get in my way সো বাক্যটো চাওক কি কৈছে don't try যত্ন নকৰিবা get in my way মোৰ ৰাস্তাত আহিবলৈ যত্ন নকৰিবা আমি কেতিয়া কওঁ আমি এই বাক্যটো কেতিয়া কওঁ মোৰ ৰাস্তাত আহিবলৈ যত্ন নকৰিবা মানে মোৰ ৰাস্তাত আহি মোক বাধা দিবলৈ যত্ন নকৰিবা তেতিয়া তেনেকুৱা ক্ষেত্ৰত আমি এই বাক্যটো কওঁ don't try to get in my way মোৰ ৰাস্তাত আহিবলৈ যত্ন নকৰিবা মোৰ ৰাস্তাত আহি মোক বাধা দিবলৈ যত্ন নকৰিবা সো যেতিয়া আমি কোনো ৰাস্তাত বাধাৰ কথা কওঁ তেনেকুৱা ক্ষেত্ৰত আমি in the way ব্যৱহাৰ কৰো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে in the way আৰু on the way আমি কেনেদৰে বাক্যবোৰ ব্যৱহাৰ কৰিব লাগে যদি এই ভিডিওটো ভাল পালে আৰু যদি এই ভিডিওটোৰ পৰা আপোনালোকে বুজিব পাৰিলে in the way আৰু on the way আমি কেনেদৰে বাক্যবোৰ ব্যৱহাৰ কৰিব লাগে তেতিয়া হলে প্লিজ ভিডিওটো লাইক কৰিব আৰু সকলোৰে মাজত শেয়াৰ কৰি দিব আপোনালোকে ভিডিওবোৰ লাইক নকৰে আৰু শেয়াৰ নকৰে প্লিজ লাইক কৰিব আৰু সকলোৰে মাজত শেয়াৰ কৰিব আৰু যদি আপোনালোকৰ কিবা টপিক আছে কিবা কোৱেশ্চন আছে তেতিয়া কমেন্ট বক্সৰ মাধ্যমেৰে আপোনালোকে মোক জনাব পাৰে মই ভিডিওৰ মাধ্যমেৰে আপোনালোকক সেই কথাবোৰ বুজাবলৈ যত্ন কৰিম আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি লব মই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আপোনালোকৰ বাবে ৰেগুলাৰ আনি থাকো আৰু আপোনালোকে নটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও